বেক টু মাই ইউটিউব চেনেল, নমস্কাৰ। আৰু আপোনালোকক পুনৰবাৰ মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আৰু আজি এটা নতুন ভিডিঅ' লৈ আহিছোঁ আৰু আমি যাম এতিয়া এটা বহুত ধুনীয়া প্লেছত যাম। আপোনালোকে মোৰ ভিডিঅ'টো চাই থাকিলে গম পাব, গতিকে পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু আপোনালোকে মোৰ ভিডিঅ'টো শেষলৈকে চাই থাকিব। তো ফাইনেলি আমি পুরো জায়গা পাই গলোহি। জায়গাটা আছে ইটো সাইডে, আমি পুরো গাড়ি চাই আহি আছে। এই ইয়াক এই থা ইয়াক কি মজা জায়গা চাওক। আৰু এইটো জেগাত মানে আমি 2020 মানত আহিছিলোঁ। এনেকুৱাই সেইদিনা গেলা বতৰ আছিলে ন, এনেকুৱা বৰষুণ গোটেই মানে তিতিটি হ'লেও মানে জেগাটোলৈ আহিছিলোঁ। এতিয়াও মনত আছে, ফটো চটো চাগে আছে এতিয়াও মোৰ। আৰু আজি বহুত বছৰৰ মনত আহিছোঁ, বহুত ভাল লাগিছে, দেখিছে বহুত মজা জেগা। আৰু বাহঁতে পৰা কাপোৰ চাপোৰ লৈ আহিছে, কিন্তু মই কাপোৰ চাপোৰ পিন্ধা নাই, মানে গা ধোৱাত মানে নাই বৈ, কাৰণ অৱস্থা বহুত বেয়া হৈ আছে। তাকে তললৈ নামি চাওঁ বোলা। আৰু এইকেইটা পাৰ্টে গা চা ধুবলৈ ময়ো কাপোৰ লৈ আহিছিলোঁ, কিন্তু মই এতিয়া নুধু গা। এই দুটা পাৰ্টিৰ পৰা গা চা ধুবলৈ আহিছে ইয়াত। আৰু মই দেখিলেই মোৰ গা চা নাই ধৰা, বাহঁতে ধুলে গা। আৰু আমি এতিয়া ইয়াৰ পৰা ওলাই দিওঁ আৰু কাজিন এজনীৰ ঘৰত যোৱাৰ কথা আছে, মানে আমাৰ মাহী, মানে জেঠাই হ'ব আৰু, মাহী নহয় জেঠাই হ'ব। তো আমি তাতো সোমাই মেলি ঘৰ পোৱালৈ চাগে দেৰিয়ে হ'ব। আৰু পোৱালি নাহে দেখিছেনে বাৰু, একদম মানে তাৰ মতে মানে ইয়াত গা ধুই থাকিব লাগে এনি টাইম। আৰু এটা আমি বেলেগ প্লেচ যোৱাৰ কথা আছিলে NHPC, কিন্তু ইয়াৰ পৰা বহুত দূৰ হৈ যায়। তো চেকিঙো বহি আছে, 15 আগষ্ট আহি আছে, সেইকাৰণে আমি নাযাওঁ। ইয়াৰ পৰা যাওঁ এতিয়া, কালি দিব এইকেইটা অৱস্থাকেইটা চাওঁ। এইপিনে পাউডাৰ ফুট লগাই আছে।
এপিনে পুরা চাং বরখিয়ে সবে একদম বরখিটো পাইছে আর ইমান এটা ধুনিয়া পরিবেশ চাব দেই কি ধুনিয়া লাগিছে চাকসন এনেকুৱা জায়গাবোৰ থাকিলে কিবা এটা ভাল লাগে ন মন চনবোৰ তো আজি মোৰ ভিডিঅ'টো ইমানেই আছিল যদি মোৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে তেন্তে প্লিজ লাইক কমেন্ট শেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব গতিকে আজিলৈ ভিডিঅ'টো সামৰিছোঁ বাই বাই